Hi, good morning. Welcome back to NAMANI Construction. আমি যেতিয়া এই নামনি কনষ্ট্ৰাকশ্যনৰ ফাৰ্মখন খুলি ল'লোঁ, যেতিয়া ষ্টাৰ্টিঙত মানে বিজনেছটো ষ্টাৰ্ট কৰিছিলোঁ, তেতিয়া যিবিলাক মানুহ আমাৰ তাতে আহে, যিবিলাক ক্লাইণ্টে মানে ঘৰ বনাম বুলি ভাবি আমাৰ তাত কণ্টেক্ট কৰে আমাক, চবৰে মানে ৰিকুৱাৰমেণ্টটো ইমান বেছি লাক্সাৰী বা ইমান বেছি মানে হেৰি নাথাকে যে মানে হেভি হ'ব লাগিব এনেকুৱা নাথাকে। চিম্পল ঘৰ বনায়, 2টা ফ্ল'ৰ, 3টা ফ্ল'ৰ, গ্ৰাউণ্ড ফ্ল'ৰত চিধা মানে নিজৰ কাৰণে ওপৰত ভাড়া দিব কিবা ট'টেলি চিম্পল কনচেপ্টত ঘৰবিলাক বনায়। এতিয়া মানে আমি তেতিয়া ভাবা আছিলোঁ যে মানুহবিলাকে কেতিয়া ডুপ্লেক্স বনাব, মানুহবিলাকে কেতিয়া মানে এই ফ্ৰণ্টটো ধুনীয়া ডিজাইনৰ বনাব। মানে ষ্টাৰ্টিঙত যিখিনি ক্লাইণ্ট আহিছে মানে আমিও ইমান ফেমাছ নাছিলোঁ, আৰু মানে মানুহবিলাকৰ যিবিলাক অহা আছিল মানে ল' বাজেটটো মানে ইমান বেছি নাথাকে, 25 লাখ, 30 লাখ, 40 লাখ ইমান থাকে। তাতে মানে চবখিনি বস্তু ক্লিয়াৰ নহয়। তো সেই হিচাপত মানে আমি ডিজাইনবিলাক কৰোঁ, এলিভেশ্যনৰ ডিজাইনখিনি কৰিব ৰৈয়ে থাকে। তো তেনে ক্ষেত্ৰত না আমি যিবিলাক আশা কৰি আছিলোঁ যে ডুপ্লেক্স বনাওক কোনোবাই, 2টা ফ্ল'ৰ, তাতে আমি যিখিনি মানে আমি শিকিব লগা, আমি ষ্টাডি কৰিব লগা বস্তুবিলাক ওলাই না, তাতে বহুত বেছি থাকে টেকনিকেল মানে স্পেচিফিকেশ্যনছ ৱাইজ, মানে যিখিনি বনাব লাগে, বিম ক'ত হ'ব, ভিতৰৰ পৰা দেখাত ভাল হ'ব লাগিব, মানে স্পেচ প্লেনিংটো বেচিকেলি। তো সেই হিচাপত আমি মানে ইচ্ছা কৰি আছিলোঁ এতিয়া যে মানে বাহ হওক সেই। কিন্তু 2025ত আমি ইমানকেইটা ডুপ্লেক্সৰ ডিজাইন বা নিজৰ ফালৰ পৰা ডুপ্লেক্স কনচেপ্ট হৈ আছে, যোৱাকালি মানে কাম কৰি আছোঁ আমি। 2টামান ভিডিঅ'ৰ আগতে মই আপলোড কৰি থৈছোঁ যে এটা হেৰি আছিল, কি কয়, পাখনত এটা কনচেপ্টত মানে ডুপ্লেক্স কনচেপ্টতে বিল্ডিং এটা কনষ্ট্ৰাকশ্যন কৰি আছোঁ আমি। সেইটো এটা যোৱাকালি যিটো ষ্টাৰ্ট কৰিছোঁ সেইটোও ডুপ্লেক্সেই। তো মানে যিটো আশা আছিল সেইটো লাহে লাহে পূৰণ হৈ আছে। মোটামুটি 15টাৰ আশে পাশে ডুপ্লেক্স কনচেপ্টত ঘৰ আমি বনাই আছোঁ। এনিৱে, আজি আপোনালোকক মই মানে চিভিল পাৰ্টৰ কথাই কৈ থাকোঁতো, আজি মই আপোনালোকক ইণ্টেৰিয়ৰৰ প্ৰজেক্ট এটা চলি আছে, কেনেকুৱা কি চিষ্টেমত কামবিলাক কৰি আছোঁ, কি কি ভিতৰত আছে, চবখিনি বস্তু দেখাই আছোঁ। আহক। এইটো গ্ৰাউণ্ড ফ্ল'ৰ বৰ্তমানটো খোলাই আছে। চ' এইটো প্ৰপাৰ ডুপ্লেক্স টাইপৰ নহয়, বাট ষ্টেয়াৰকেছটো ইটাৰ কানেক্টেড ভিতৰৰ ফালৰ পৰাই। আৱাজটো অলপ কাট হ'ব পাৰে, মিস্ত্ৰী কাম কৰি আছোঁ ওপৰত, মানে শব্দ হ'ব পাৰে। এইটো হল। চ' এইটো এটা ৱাৰ্ড্ৰপ, যিটো ক'ব পাৰে ৱাক ইন ৱাৰ্ড্ৰপ, বাটৰ ভিতৰত এইটো এইটো এনেকুৱা কনচেপ্টত কৰা হৈছে, বিকজ ইয়াতে এখন চুইচ বৰ্ড আছে, যিটো বাথৰুমৰ ভিতৰৰ কাৰণে এক্টিভিটি কিনি আছে, লাইট, গিজাৰ, সেইখিনিৰ পইণ্ট ইয়াতে আছে। চ' সেইকাৰণে আমি সেইখিনি বাটখিনি এনেকৈ কাটি ধুনীয়া এটা ডিজাইন কৰিছোঁ। ইয়াতে মাইকে লগোৱা যাব, সেইটো দেখাই আছোঁ ৰ'ব। মিস্ত্ৰীৰ কম্বল, লাইট, চাওক আমাৰ ফিনিচিং। কিটচেন অলৰেডি গ্ৰেনাইটখিনি প্লেচ হৈ গ'ল। ইয়াতে ৱালৰ টাইলছখিনি ইনষ্টল হৈ গৈছে। খিৰিকীবিলাক দেখা হৈছে চবখিনি UPVC। ইয়াতে ওপৰত ষ্ট'ৰেজ এৰিয়াবিলাক আৰু হ'ল। এনিৱে, তো এনেকুৱা চিষ্টেমত এনেকুৱা কনচেপ্ট কামবিলাক আমাৰ চলি আছে। যদি বিচাৰে যোগাযোগ কৰিব পাৰে। ধন্যবাদ।